হাজার আতঙ্ক। উড়াং রাষ্ট্রীয় উদ্যানত বাঘর শিকার হল খুদ বনরক্ষী। রাইফল সহ বাঘে জঙ্গল টানি নিয়ে বনরক্ষী ধনমণি ডেকাক। রাষ্ট্রীয় উদ্যানত টহল দি থকা অবস্থাত সংঘটিত হয় এই ভয়ঙ্কর অঘটন। ইফালে বাঘে থপিয়াই লৈ যোৱা বনকর্মী হিসাবে নিয়োজিত গৃহরক্ষী জোৱানজনৰ মৃতদেহ নিশা উদ্ধার হয় উদ্যানখনৰ ভিতৰত। উদ্যানখনৰ পাঁচটা হাতীৰে প্ৰায় অর্ধশতাধিক বনকর্মীয়ে নিশা উদ্যানখনৰ ঘন জঙ্গলত বনকর্মীজনৰ সন্ধানত চলাইছিল অভিযান। ঘটনাস্থলীৰ পৰা তিনি কিলোমিটাৰ আঁতৰত বীৰপাৰ কেম্পৰ ওচৰত ক্ষত বিক্ষত অৱস্থাত পোৱা গ'ল ধনমণি ডেকাৰ মৃতদেহ। হঠাতে বাঘটো আহি পেলাই কামুৰি পেলাই লৈ গুচি গ'ল ভিতৰলৈ, আৰু যিজন লগত আছিলে তেখেতৰ ৰাইফলটো পৰি যোৱাত সেই ৰাইফলটোৰে তেওঁ গুলিয়ালে, কিন্তু গুলিয়ালেও বাঘটোৱে মানে তৎমুহূৰ্ততে তাৰ পৰা লৈ গুচি গ'ল। বিচাৰি বিচাৰি আমি প্ৰায় পাঁচ ছয় কিলোমিটাৰ আঁতৰত তাক হেৰি পোৱা গ'ল। বনকৰ্মী ধনমণি ডেকাৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পিছতেই দৰঙৰ ডিপিলাৰ হাতীমৰা গাঁৱত শোকৰ বন্যা। উল্লেখ্য যে আঠ বছৰ ধৰি গৃহৰক্ষী জোৱান হিচাপে উড়াং ৰাষ্ট্ৰীয় উদ্যানত দায়িত্ব পালন কৰিছিল ধনমণি ডেকাই। ছমাহ পূৰ্বে বিবাহ পাশত আবদ্ধ হৈছিল ধনমণি ডেকা। য'ত নেকি এখন মস্ত অৰণ্য এখনত মাত্ৰ দুইজন চিকিউৰিটি, এজনৰ আছে হেৰি তৰোৱাল, এজনৰ আছে হেৰি হাতিয়াৰ। যিজন মোৰ ভাইটিয়ে হাতিয়াৰ লৈ আছিল সেয়াক এটেক কৰিলে, এটেক কৰালে হাতিয়াৰ কোনো কাম কৰা হৈ গ'ল। মাত্ৰ এজন মানুহক ডিউটিলৈ পঠোৱাটো আচলতে বৰ সমীচীন, আমি ভবাত সমীচীন নহয়। এইটো বিভাগীয়ভাৱে কেনেকৈ পঠাইছে ক'ব নোৱাৰোঁ। বাঘৰ সন্মুখত পৰাটো আৰু বাঘৰ সন্মুখত পৰি মৃত্যু হোৱাটো এটা উচিত তদন্ত হ'ব লাগে। নৰা মাংসৰ জুতি লোৱা উড়াঙৰ এই বাঘটোক লৈ আতংকিত হৈ পৰিছে অঞ্চলবাসী। আনহাতে কলিয়াবৰতো অব্যাহত আছে ঢেকীয়াপতীয়া বাঘৰ আতংক। দুটা দিনত পাঁচটা পশুদন নিধন কৰিলে ঢেকীয়াপতীয়া বাঘটোৱে। ঘনে ঘনে চুং ফুলোৱা বাঘটোক পিঞ্জৰাবদ্ধ কৰিবলৈ যুঁজা বন বিভাগৰ। নিশাই বাঘৰ বিচৰণস্থলীত বনাঞ্চলিক বিষয় উপস্থিত হৈ টৰ্চৰ পোহৰত নিৰীক্ষণ কৰে বাঘৰ গতিবিধি। কলিয়াবৰ চাহ বাগিচাৰ মাজেৰে যোৱা কামাখ্যা গাঁৱৰ পৰা শিলঘাট কামাখ্যা দেৱালয় সংযোগী পথটোত ৰাইজৰ সুৰক্ষাৰ বাবে আৰক্ষী জোৱান মোতায়ন কলিয়াবৰ আৰক্ষী প্ৰশাসনৰ। কোনো ধৰণৰ মাবুলী যাতে অহা যোৱা নকৰে, আৰু বিশেষকৈ বাইক আৰু খোজকাঢ়ি যাতে আহিব নোৱাৰে মানুহবিলাক, মানুহ এলাৰ্ট কৰি দিছোঁ। মই বহুতেই গম নাপায় যে এইফালে কি হৈ আছে, সেইকাৰণে আমি দুই ৰাস্তাৰ দুটা মূৰতে আমি মানুহ নিয়োগ কৰা আছে। ইতিমধ্যে বাঘে কেইবাটাও গৰু ছাগলী নিধন কৰিছে। বাঘ মানুহৰ সংঘাত সৃষ্টি নহ'বৰ বাবেই এই ব্যৱস্থা গ্ৰহণ কৰিছে কলিয়াবৰ আৰক্ষীয়ে। বিশেষ কোনো কাৰণ নোহোৱাকৈ শেষ পথটোৰে যাতায়াতত বাধা আৰোপ কৰিছে আৰক্ষী প্ৰশাসনে। কলিয়াবৰৰ পৰা দিবাকৰ দাস আৰু মঙলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।